মোৰ চেনেল ডাৰ্ক টু দি লাইটলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি এটা শব্দত কেনেকৈ প্ৰকাশ কৰা হয় বাক্যবিলাক আজি এই ভিডিঅ'ৰ দ্বাৰাই আমি শিকিম। এতিয়া প্ৰথমে আহিছোঁ এ পাৰ্চন হু কেন নেইডাৰ ৰিড নৰ ৰাইট। এজন ব্যক্তি যিয়ে লিখিব আৰু পঢ়িব নাজানে কি বুলি কোৱা হয়। গতিকে আমি এটা শব্দত কেনেকৈ প্ৰকাশ কৰিম সেইটো হ'ল যে এনচাৰ ইলিটাৰেট ইংৰাজীত, আৰু অসমীয়াত হ'ল নিৰক্ষৰ। আমি নিৰক্ষৰ বুলি কি ক'ম, যে যিজনে আখৰ চিনি নাপায় তেওঁ নিৰক্ষৰ, হয় না? তাৰপিছতে আছে দি প্লেচ ৱেৰ ফুড ইজ কুকড, মানে যি ঠাইত খাদ্য ৰান্ধে সেই ঠাইখিনিক কি বুলি কোৱা হয়। গতিকে আমি এটা শব্দত কেনেকৈ পাম সেইটো হ'ল উত্তৰ কিটচেন। কিটচেন মানে অসমীয়াত হ'ল ৰান্ধনীঘৰ। অসমীয়াত আমি ৰান্ধনীঘৰ বুলি ক'ম আৰু ইংৰাজীত হ'ল কিটচেন, য'ত আমি খোৱা খাদ্য বস্তুবিলাক ৰন্ধা বঢ়া কৰোঁ। তাৰপিছতে আহিলে এ পাৰ্চন হু টিচেছ চিলড্ৰেন, মানে অসমীয়াত হ'ল যিজনে ল'ৰা ছোৱালী শিকায়। ল'ৰা ছোৱালীবিলাকক যিয়ে শিকায় তাক কি বুলি কোৱা হয়। আমি এটা শব্দত পাম সেইটো হ'ল যে এনচাৰ টিচাৰ, আৰু অসমীয়াত কোৱা হ'ল শিক্ষক, মানে যি শিক্ষকেহে ল'ৰা ছোৱালী শিকায়। গতিকে সেইকাৰণে এটা শব্দত আমি প্ৰকাশ কৰিলে পাম শিক্ষক, মানে টিচাৰ। তাৰপিছতে আমি পাম এ পাৰ্চন হু কেন নট টক, মানে অসমীয়াত হ'ল যি ব্যক্তিয়ে কথা ক'ব নোৱাৰে। মানে কথা ক'ব নোৱাৰা মানুহ আছে নহয়, সেই মানুহবিলাকক ব্যক্তি বুলি কৈছে যিয়ে ক'ব নোৱাৰে। আমি উত্তৰ কিবা উত্তৰ এটা শব্দত হ'ল ইংৰাজীত হ'ল ডাম, আৰু অসমীয়াত কোৱা হয় তাক ববা। ববা বুলি ক'লে আমি কি বুজি পাম, যিয়ে কথা ক'ব নোৱাৰে। তাৰপিছত আহিলে যে এ পাৰ্চন হু ন'জ নাথিং, মানে অসমীয়াত হ'ল কি, যি ব্যক্তিয়ে একো নাজানে, মানে একো নাজানে, তাক কি কোৱা হয়, এইটো কোৱা হ'ব ইগনৰেণ্ট, আৰু অসমীয়াত কোৱা হ'ব তাক অজ্ঞ। অজ্ঞ মানে কি, তেওঁ একোৱেই নাজানে। ইগনৰেণ্ট মানে একোৱেই নাজানে। গতিকে এনেকুৱা মানুহ আছে। গতিকে এইটো হ'ল আমাৰ আজিৰ ভিডিঅ'।